নমস্কাৰ, মোৰ নাম শ্ৰীমতী ধুনু দাস। মোৰ ঘৰ ওপৰ নাজিৰা পোহত গাঁও। মোৰ গেছৰ প্ৰব্লেম বহুত হৈছিলে। কিমান কিমান বছৰৰ পৰা হৈছিলে আপোনাৰ? মোৰ 3-4 বছৰমান হ'ল। 3-4 বছৰৰ পৰা হৈছিলে। কিবা মেডিচিন খাইছিলে? দৰৱ খাইছিলোঁ। তাৰপিছত সমস্যাটো ভাল পালে? বুকুটো কেনেকুৱা, জ্বলা ফুৰা কৰিছিলে নেকি? গেছটো ভাল পালে, বৰ্তমানটো ভাল পাইছে, হয় নহয়? বাৰু ঠিক আছে। আপোনাৰ এইটো আপোনাৰ আপুনি কৈ দিয়কচোন, আপুনি কি সমস্যা পাইছিলে? সেইখিনি ভাল পাইছে। গেছৰ সমস্যা, গেছৰ সমস্যা কিমান পূৰ্ণ আছিল আপোনাৰ? বৰ্তমান ভাল পালে ন? এতিয়া আপোনাৰ বৰ্তমান ভাল মানে এইটো কেইটা কোৰ্চ কৰিছিলে আপুনি, কেইটা খুৱাইছে? 3টা খাই আপুনি টোটেলি এতিয়া ভাল পাইছে বৰ্তমান, হয় নহয়? এনেই আৰু কোনো ধৰণৰ আৰু অসুবিধা আছে নেকি? মোৰ বিষ নাই, মোৰ ঘূৰ্ণী নাই, পেটৰ বিষ চিক নাই, হয় নহয়? এইটো আপোনাৰ আখুৰি আপুনি ভাল পালে, হয় নহয়? এতিয়া আপুনি 2টা মানে ভাল পাইছে তেনেকুৱা। নমস্কাৰ, মোৰ নাম পাপু কুমাৰ সিং। মোৰ ঘৰ কাকোপথাৰ, তিনিচুকীয়া ডিষ্ট্ৰিক্ট। মই শিৱসাগৰ মেডকা মাজগাঁও ট্ৰেইনিং কৰি আছোঁ এটা আয়ুৰ্বেদিক হেল্থৰ ওপৰত। আমাৰ কোম্পানীৰ নাম হয় প্ৰাচীন হাৰ্বছ কোম্পানী। লগতে মানে মই এতিয়া ভিডিঅ' বনাই মানুহক বনাই আছোঁ। প্ৰত্যেক মানুহৰ বেমাৰটো মানে ক'বলৈ গ'লে আজি খালি খুব কম বয়সত মানুহৰ 30 বছৰ পাওঁতে প্ৰেছাৰ, ডায়েবেটিছ, হাৰ্টৰ প্ৰব্লেম, নাৰ্ভৰ সমস্যা, গেছৰ সমস্যা খুব কম বয়সত মানুহৰ দেখা দি আছে। এওঁ খুৰী এওঁ বয়োজনৰ সমস্যা আছিলে, বহুত পুৰণা, 2-3 বছৰৰ পৰা গেছৰ সমস্যা, ইমান আমনি কৰিছিলে, পেটখন জ্বলা পৰা, বুকুত ধপধপনি কৰিছিলে, বা লেট্ৰিন খোলোচা হোৱা নাছিলে, এনে ধৰণৰ সমস্যা আছিলে। তাৰপিছত এওঁটো মই ত্ৰিফলাটো দিলোঁ, বিশ্বাসত এটা ত্ৰিফলা দিয়া হ'ল। ত্ৰিফলাটো খাই মানে এতিয়া বহুত মানে ভাল। ত্ৰিফলা ফাৰ্ষ্ট মানুহৰ কাৰণে জীৱন হয়, এইটো আমলখি, শিলকাগুটি, বুমৰাগুটি, এলোভেৰা চব মিক্সআপ কৰা হয়। আমলা, হালাল, বেহৰা, আইৰণ, কেলছিয়াম, ভিটামিন ইয়াতে আপুনি ত্ৰিফলাতে পাই আছে। যোনে মানুহ খাই আছে এওঁ মানুহ ভাল পাইছে। এইটো ভিডিঅ' এইটো কাৰণে মই তুলিছোঁ মানে প্ৰত্যেক মানুহৰ কাৰণে, আপোনালোকৰ বিশ্বাসৰ কাৰণে দিবলগীয়া হয় আৰু। যাতে আপোনালোকে এইটো ভিডিঅ' চাই যদি ব্যৱহাৰ কৰিব পাৰে, মাছমিন ভাল পাব। যিবা সমস্যাৰ কাৰণে বা যিকোনো সমস্যাৰ কাৰণে মোৰ লগত যোগাযোগ কৰিব পাৰে। মোৰ মোবাইল নম্বৰ হৈছে 7 8 9 6 2 4 7 5 7 3। ধন্যবাদ।